পিঁয়াজ আৰু নিমখ ভাজি মাংস দি এয়া বৰ্তমান মাংস হৈ গৈছে আৰু এতিয়া টেষ্টিঙলৈ আহি আছে প্লেটলৈ লাহে লাহে এয়া খৰিকাই মাৰি ল'লোঁ ৰ ল'লা নে এয়া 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 ধৰিছোঁ কেনেকুৱা লাগিছে মজা এতিয়া মই ধৰি লওঁ বঢ়িয়া ঐ ছোৱালী লবণ অকণমান আনিম মস্তি লবণ এই শনিবৰীয়া কাৰ্যসূচীৰে মানে দুয়োৱে গোট খায় লগ পালোঁ অকণমান ফূৰ্তি কৰিম বুলি মানে যিহেতুকে আমি বজাৰৰ সময়ত মানে গৈ সদায় দোকানত এটা বস্তুৱে বিচাৰোঁ লোকেল বস্তু লোকেল যেনে লাই হওক লফা হওক বা যিকোনো বস্তু মানে শাক চব্জি সাৰ নিদিয়াটো বস্তুটো বিচাৰোঁ সেইকাৰণে আজি আমি সেই গেলাটোকে বিচাৰি আছোঁ লোকেল গেলা মানে আমি আমি কওঁ চোলাই আপোনালোকে কি বুলি কোৱা নাজানো আমি হ'লে চোলাই বুলি কওঁ বহুত ধৰণৰ নাম আছে বহু সংখ্যকে গেলা বুলি কয় গেলা বুলি কয় সেইটো চেৰাপ বুলি কয় চেৰাপ বুলি শকুৱান জানে এতিয়া চাওক আপোনাৰ মিছা কৈছোঁ যদি চব কেলা গাহৰি এয়া কাণ কাটি আছে দেই এই কাণ কাটি আছে চব এয়া একদম সঁচাকৈ কাণ কাটি থকা আছে চব আৰু এতিয়া এই এইজনে শকুৱানজনে কৈ আছে কি এই শকুৱান এয়া খাই আহ কাৰাহানি বেছি নহয় অকণমান অকণমান এতিয়া এই বস্তুটো চাওক আপোনালোকে এইটো মানে বৰাহৰ মুখ মানে মুখমণ্ডলটো দাম চেটত আহিছে নে হৰা এইটো বৰাহৰ মুখমণ্ডল হয় নহয় এইকণে পৃথিৱী ফালিছিলে নহয় সেইকণে নাই ইমান কোমল কেনেকৈ ফালিছিলে সেই এইপাত কম জিভা নেকি চাওক না মজা লাগিব বৰাহৰ কাণ আজি গোটেইকেইজনে মিলি দিয়া হ'ব কি কাণে মোৰে চব বকলীয়া দিয়া হ'ব আজি দেই আজি এনেকৈ পুৰিয়ে খাওঁ বুজিছা এই আধা পুৰি লৈছে নহয় আধাটো অকণমান গৰম কৰিম প্ৰথম আমি নিমখ দিলোঁ তাৰপিছত কি দিলা পিঁয়াজ তাৰপিছত কি দিয়া হ'ব তাৰপিছত এই মাংস দিম মাংস দিয়া হ'ব আমাৰ ইয়াৰ এইটো খুন্দি ৰাখিছে মছলা খুন্দি ৰখা হৈছে আপোনালোকে চাই থাকক মুঠত কেনেকুৱা লাগে বনাইছোঁ কি কি বনাইছোঁ কি গাহৰি গাহৰি বনাইছোঁ কেনেকৈ বনাইছোঁ কেনেকৈ শিকি লওক আপোনালোকে যদি ইচ্ছা কৰে শিকিবৰ কাৰণে বনাই খাই চাব আপোনালোকে হা ইয়াতে কোনো মছলা কোনো একো দিয়া নহ'ব কিন্তু মছলা এটাই আছে পিঁয়াজ নহৰু জলকীয়া আদা আৰু বেলেগ নাই ইয়াত এটা শুকান কেৰাহীত মুঠ হ'ব নিমখ আৰু পিঁয়াজ দি পিঁয়াজহে ভাজি থকা হৈছে ভাজি থকা ইয়াত আমি ভাজি আছোঁ ইয়াৰ অকণমান ৰাখি দিম আমি কি নমাই দিবা নি নমা ইয়াত অকণমান ৰাখি দিম কাৰণ পিঁয়াজটো অকণমান লৈ আনিব লাগিব দেই ইয়াৰ পিঁয়াজ আমাৰ সদ্যহতে অলপ লৈ আনিছে পিঁয়াজ আৰু নিমখ ভাজি মাংস দি এয়া বৰ্তমান মাংস হৈ গৈছে আৰু কি সুন্দৰ এটা চেণ্ট আহিছে নহয় ধনিয়া পাতা দি দিয়া হৈছে ন ধনিয়া পাতা দিয়া হৈ গ'ল ধনিয়া পাতা দিয়া হ'ল সিজিছে আৰু সিজিছে আৰু পাঁচ মিনিটৰ পিছত আমি আৰু খৰিকা মাৰিবলৈ আৰম্ভ কৰিম খৰিকা মাৰিব পৰা হৈ যাব মজা লাগিব গোন্ধটো মানে মানে কৈছোঁ নহয় বিৰাট টেষ্টফুল হৈ আছে মাৰি দিম মাৰি দিম যা চেণ্টটো কিন্তু মস্তি লাগিছে আকৌ দেই অ' নব চেণ্ট পাইছে নেকি অঁ তেনেকুৱা কথা ন গোন্ধটো পালে আৰু জানো বনি আছে এয়া আমি আৰু এবাৰ ঢাকনাখন লুটিয়াই চাওঁ লুটিয়াই চাওঁ কি আছে ইয়াত দেখিছেনে হৈ গৈছে প্ৰায় হৈ গৈছে একদম চব না দেই প্ৰায় হৈ গৈছে এইয়া এইয়া বাজনা উঠিছে আৰু টিক টিক টাক টাক টিক টাক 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 এইটো মানে ইয়াত ল'ৰা বগোৱাৰ চলি আছে বনি আছে মানে টেষ্ট কৰোঁতে সকলোৱে লগে ভাগে টেষ্ট কৰিম অকণমান ধৈৰ্য ধৰক কাৰণ যিহেতুকে সিজনে অকণমান টাইম লাগেই গেলাটো আহি পোৱাহি নহয় জানো আৰু গেলাটো মানে আমাৰ আনিব গৈছেহে গেলাটো অহালৈ
আৰু 10 15 মিনিট বিৰতিৰ পাছতেই নহয় অপেক্ষা কৰক টেষ্ট কৰিবলৈ বিৰতি আছে বৰ্তমান হিলি আছে ন মানে লড়াই আছে আপোনালোকে বিৰতিটো খাওকচোন লৈ আপোনালোকে বিৰতিত খাওক আৰু আমি অকণমান আমি লোকেল গেলা খাওঁ কৈছোঁ না আপোনালোকক এতিয়া আমি লোকেল গেলাই খাম হ'ব নিমকণ দে আকৌ Yes. Tang-tang.